Royal Enfield Bullet etia nohoy purbote bulletor ji janapriyota asil bortomane bulletor ase purbor dorei janapriyota bortomane ekhon bullet kroy koribole apunak lagibo komeo 1.5 lakhot koyo odhik taka bise purbote royal enfieldor dam kiman asil janile asoit hobo apuni hobishek sau ei batori khamasik madhyamot protidine trend kore eta eta notun bikhoy খেহতিয়াকৈ সামাজিক মাধ্যমত ট্রেড কৰিছে 1985 চনৰ এখন ৰেষ্টুৰেণ্ট বিল আৰু 1937 চনৰ বুলেটৰ বিলে ৰয়েল এনফিল্ড বুলেট পছন্দ কৰা লোকসকলে এই ভাইৰেল বিলখন দেখা মাত্ৰকেই শেয়ার কৰিছে বৰ্তমানো বুলেটৰ জনপ্ৰিয়তা পূৰ্বৰ দৰে এখন বুলেট ক্ৰয় কৰিবলৈ কমেও 1.5 লাখতকৈও অধিক টকাৰ প্ৰয়োজন কিন্তু সেই সময়ত এখন বুলেটৰ দাম আছিল মাত্ৰ 19000 টকা 1986 চনৰ এখন বিল ভাইৰেল হৈছে ভাইৰেল বিলখনত বুলেট 350 সিসিৰ মূল্য মাত্ৰ 18700 টকা বৰ্তমান বুলেট 350 সিসি বাইকৰ মূল্য হৈছে 160000 টকা 1986 চনৰ 23 জানুৱাৰী বিলখন ঝাৰখণ্ডৰ কোঠাৰী বজাৰৰ এখন ডিলাৰৰ বুলি প্ৰকাশ পাইছে সেই সময়ত 350 সিসি বুলেট এখনৰ অন ৰোড মূল্য আছিল 1800 টকা য'ত ৰেহাই দি 1800 টকাত বুলেটখন বিক্ৰী কৰা হৈছিল নেশ্যনেল ডেস্ক নটিছ ভিউ এখন উন্নত মানদণ্ডৰ বস্ত্ৰৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান ছিলেকশ্যন পুৰুষ মহিলা শিশু সকলোৰে সাজ পোছাক ইয়াত উপলব্ধ আমাৰ এই প্ৰতিষ্ঠানত প্ৰতিটো সামগ্ৰীতেই 20-30% মূল্যত ৰেহাই পাব গতিকে পলম নকৰি আজিয়েই আহক আৰু ক্ৰয় কৰক আপোনাৰ মন পচন্দৰ বস্ত্ৰ আমাৰ ঠিকনা ছিলেকশ্যন অল পালিবাদ যোৰহাট যোৰহাটৰ এখন নিৰ্ভৰযোগ্য ঔষধ প্ৰতিষ্ঠান দীপালী মেডিকেল ইয়াত বিভিন্ন ৰোগৰ ঔষধ উপলব্ধ তদুপৰি বিভিন্ন বিভাগৰ অভিজ্ঞ চিকিৎসকৰ দ্বাৰা চিকিৎসা প্ৰদানৰ ব্যৱস্থা পুৱা 9 বজাৰ পৰা নিশা 12 বজালৈকে আমি আপোনাৰ সেৱাত ব্ৰতী আমাৰ ঠিকনা এটি ৰোড যোৰহাট অপজিট আসাম পেট্ৰল পাম্প যোগাযোগ 9435090042 বিষয়ৰ তথা নাৰ্ছিং বিষয়ৰ সংযোজনেৰে 2021 বৰ্ষত ডিব্ৰুগড়ৰ মিলন নগৰত স্থাপিত কৰা হৈছিল আসাম পেৰামেডিকেল এণ্ড নাৰ্ছিং ইনষ্টিটিউট ইচ্ছুক ছাত্ৰ ছাত্ৰীয়ে নিৰ্বাচিত কৰা বিষয়সমূহ উন্নতমানৰ পাঠদানৰ ব্যৱস্থা কৰা হৈছে এইখন শিক্ষানুষ্ঠানত সময় সাপেক্ষে এই শিক্ষানুষ্ঠানখনত আমন্ত্ৰিত বিশেষজ্ঞৰ দ্বাৰা পাঠদান দিয়াৰ লগতে অনলাইন পাঠদানৰো ব্যৱস্থা আছে আমাৰ পেৰামেডিকেল পাঠ্যক্ৰমসমূহ হৈছে DMLT 2 বছৰ BMLT 3 বছৰ BSc MLT 3 বছৰ নাৰ্ছিং এছিষ্টেণ্ট 1 বছৰ নাৰ্ছিং ছুপাৰভাইজাৰ 1 বছৰ ডিপ্লমা ইন ফিজিঅ'থেৰাপি টেকনিচিয়ান 2 বছৰ লগতে ইয়াত বিনামূলীয়াকৈ তথা অতি কম মাচুলত কম্পিউটাৰ বিষয়ক শিক্ষাৰো ব্যৱস্থা কৰা হৈছে আন্তঃৰাষ্ট্ৰীয় যোৰহাট বাণিজ্য মেলা আৰু ভোগালী মেলা যোৰহাটৰ ক্ৰাফ্ট কাউন্সিল অৱ নৰ্থ ইষ্টে আয়োজন কৰিছে আন্তঃৰাষ্ট্ৰীয় যোৰহাট বাণিজ্য মেলা আৰু ভোগালী মেলা যোৰহাট ক্ৰীড়াসন্থাৰ খেলপথাৰত 29 ডিচেম্বৰ 2022ৰ পৰা 12 জানুৱাৰী 2023লৈকে চলিব এই আন্তঃৰাষ্ট্ৰীয় যোৰহাট বাণিজ্য মেলা আৰু ভোগালী মেলা গতিকে অতি শীঘ্ৰে আহক আন্তঃৰাষ্ট্ৰীয় যোৰহাট বাণিজ্য মেলা আৰু ভোগালী মেলালৈ